আমি আজি ডিসকাস করিম এটা নতুন ট্রিকর যার সহায়ত আমি ত্রিকোণমিতিক অনুপাতৰ মানবিলাক অতি সহজে মনত রাখিব পাৰিম। তো তোমালোকে হয়তো মুখস্থ কৰি আছা, কিন্তু মুখস্থ কেতিয়াও নকৰিবা। এই ট্রিকটো এপ্লাই কৰা, এই ট্রিকটো হল আমি পাঁচটা আঙুলিৰ সহায়ত কি কৰিম, ত্রিকোণমিতিক অনুপাতৰ মানবিলাক মনত রাখিম। এই ট্রিকটো ব্যবহার করলে আমি কেতিয়াও লাইফত আৰু জীৱনত কেতিয়াও এই ত্রিকোণমিতিক অনুপাতৰ মানবিলাক নাপাহৰো। গতিকে বলক আজি আমি আৰম্ভ কৰো এই ভিডিওটি। ত্রিকটোৰ কাৰণে কি কৰা, বাওঁফালৰ হাতখন এনেকৈ লোৱা আৰু আঙুলিকেইটা চাই যোৱা। এইটো কি আঙুলি হয় আমাৰ, এইটো হল বুঢ়া আঙুলি, থাম ফিংগাৰ। দিস ইজ তৰ্জনী আঙুলি, এইটো হল আমাৰ পইণ্টাৰ ফিংগাৰ। এইটো কি কৰা হয়, এনেকে পইণ্ট কৰা হয়। এইটো কি আঙুলি, দিস ইজ মধ্যমা আঙুলি, মিডল ফিংগাৰ। এইটো হল আমাৰ মিডল ফিংগাৰ। এইটো হল অনামিকা ফিংগাৰ, এইটো কি কৰা হয়, ফুট দিয়া হয়। বা দিস ইজ ৰিং ফিংগাৰ, এইটোত আঙুলি পিন্ধা হয়। এইটো হল আমাৰ কনিষ্ঠ আঙুলি, দিস ইজ বেবি ফিংগাৰ। আকৌ একবাৰ কৈছে নামকেইটা চাবা, এইটো হল বুঢ়া আঙুলি, থাম ফিংগাৰ, তৰ্জনী আঙুলি, মধ্যমা আঙুলি, অনামিকা আঙুলি আৰু হল কনিষ্ঠ আঙুলি। এতিয়া চাবা এই আঙুলিৰে আমি কেনেকে ত্ৰিকোণমিতিকৰ মান অনুপাতৰ মানবিলাক উলিয়াব পাৰিম। চাবা ট্ৰিকটো, এইটো হল আমাৰ শূন্য ডিগ্ৰী, জিৰ' ডিগ্ৰী, থাৰ্টি ডিগ্ৰী, ফৰ্টি ফাইভ ডিগ্ৰী, ছিক্সটি ডিগ্ৰী আৰু নাইণ্টি ডিগ্ৰী। আকৌ একবাৰ চাবা, এইটো কিমান ডিগ্ৰী, শূন্য ডিগ্ৰী, থাৰ্টি ডিগ্ৰী, ফৰ্টি ফাইভ ডিগ্ৰী, ছিক্সটি ডিগ্ৰী আৰু নাইণ্টি ডিগ্ৰী। জিৰ' থাৰ্টি, ফৰ্টি ফাইভ, ছিক্সটি আৰু নাইণ্টি ডিগ্ৰী। এতিয়া কোনোবা এটা অনুপাতৰ যদি মান উলিয়াব লাগে কেনেকৈ উলিয়াম চাবা। এতিয়া চাপ'জ আমাৰ কি কৰিব লাগে, ছাইন অনুপাতৰ থাৰ্টি ডিগ্ৰীটো উলিয়াব লাগে। থাৰ্টি ডিগ্ৰী চাপ'জ, থাৰ্টি ডিগ্ৰীটো আমি কেনেকৈ উলিয়াম চাবা, কোনটো থাৰ্টি ডিগ্ৰী বুলি কৈছোঁ, দিছ ইজ থাৰ্টি ডিগ্ৰী। চ' এই থাৰ্টি ডিগ্ৰীটো এনেকুৱাকৈ ফল্ড কৰা। ফল্ড কৰাৰ পিছত কি কৰিবা, ফল্ড কৰাৰ পিছত চোৱা যে এইটো ফালে আমাৰ কেইটা আঙুলি আছে, যিমানটা আঙুলি থাকে এইটো ফালে, সেইটো কি কৰা, আঙুলিৰ সংখ্যাটো বৰ্গমূল লোৱা আৰু দুয়েৰে হৰণ কৰি দিয়া। কি ক'লো, আঙুলিৰ সংখ্যা আঙুলিৰ সংখ্যাটো বৰ্গমূল লৈ দুয়েৰে হৰণ কৰি দিয়া। এতিয়া আমি কিমান ল'ব খুজিছোঁ, ছাইন থাৰ্টি মান উলিয়াব খুজিছোঁ। এইটো আছিল আমাৰ থাৰ্টি ডিগ্ৰী, তো এইটো ফালে কেইটা আঙুলি আছে, আমাৰ এটা আঙুলি আছে, সেই একৰ বৰ্গমূল লৈ দুয়েৰে হৰণ কৰি দিয়া। তেতিয়া আমাৰ কি হ'ব, যিহেতু আঙুলিৰ সংখ্যাটো এটা হয়, একৰ বৰ্গমূল একেই হয়, গতিকে আমি পাম ছাইন থাৰ্টিৰ ভেলু ওৱান বাই টু। এতিয়া চাপ'জ আমি ছাইন ছিক্সটিৰ মান উলিয়াব লাগে, এইটো আছিল আমাৰ জিৰ' থাৰ্টি, ফৰ্টি ফাইভ, ছিক্সটি। এই ছিক্সটিটো কি কৰা, এই আঙুলিটো ফল্ড কৰি দিয়া। ফল্ড কৰি দিয়াৰ পিছত হিচাপ কৰা যে এইটো ফালে কেইটা আঙুলি আছে, ওৱান টু থ্ৰী, তিনিটা আঙুলি আছে। গতিকে এই তিনিৰ বৰ্গমূল লোৱা, বৰ্গমূল কি হয়, তিনিৰ বৰ্গমূল তিনিয়ে হয় আৰু ডিভাইড বাই টু। গতিকে ছাইন ছিক্সটিৰ মান কিমান পালোঁ আমি, ৰুট থ্ৰী বাই টু। আঙুলিৰ সংখ্যা কিমান আছিল, এইটো ফালে, এইটো আমাৰ ফল্ড, এইটো ছিক্সটি ডিগ্ৰী হয়, আঙুলি আছিল ওৱান টু থ্ৰী। গতিকে আঙুলিৰ সংখ্যা তিনি হ'ল ৰুট থ্ৰী আৰু ডিভাইড বাই টু। এতিয়া চাপ'জ আমি জিৰ' ডিগ্ৰীৰ ছাইন জিৰ' ডিগ্ৰীৰ মান উলিয়াব লাগে, কোনটো জিৰ' ডিগ্ৰী হয়, দিছ ইজ জিৰ' ডিগ্ৰী, এইটো আমাৰ জিৰ' ডিগ্ৰী হয়, গতিকে এইটো ফল্ড কৰা। ফল্ড কৰাৰ পিছত চোৱা এইটো ফালে আমাৰ কেইটা আঙুলি আছে, আঙুলিৰ সংখ্যা কেইটা আছে, এইটো ফালে আমাৰ জিৰ', একো আঙুলি নাই, গতিকে আমাৰ ছাইন জিৰ' ডিগ্ৰী হ'ল জিৰ'। ইয়াৰ পিছত চাপ'জ আমি কি কৰিব লাগে, নাইণ্টি, ছাইন নাইণ্টিৰ ভেলুটো উলিয়াব লাগে। গতিকে জিৰ' থাৰ্টি, ফৰ্টি ফাইভ, ছিক্সটি, নাইণ্টি, এই নাইণ্টিটো ফল্ড কৰা। ফল্ড কৰাৰ পিছত হিচাপ কৰা এইটো ফালে আমাৰ কেইটা আঙুলি আছে, আঙুলিৰ সংখ্যা কিমান আছে, ওৱান টু থ্ৰী ফ'ৰ, আঙুলি আছে আমাৰ চাৰিটা, আঙুলিৰ সংখ্যা হ'ল চাৰি। গতিকে কি হ'ব, চাৰিৰ বৰ্গমূল লোৱা আৰু দুয়েৰে হৰণ কৰি দিয়া। চাৰিৰ বৰ্গমূল দুই হয়, ডিভাইড বাই টু কি হ'ব মানটো, ওৱান। গতিকে ছাইন নাইণ্টি ডিগ্ৰী ভেলু হ'ল ওৱান। এতিয়া আমাৰ লাষ্ট এটা থাকিল, কি থাকিল, ফৰ্টি ফাইভ, ছাইন ফৰ্টি ফাইভৰ মানটো আমি উলিয়াব লাগে, জিৰ' থাৰ্টি, ফৰ্টি ফাইভ। গতিকে এইটো ফল্ড কৰা ফৰ্টি ফাইভটো, তাৰপিছত হিচাপ কৰা কেইটা আঙুলি আছে এইটো ফালে, ওৱান টু, দুটা আঙুলি আছে, গতিকে আঙুলিৰ সংখ্যা হ'ল টু। সেইটো আঙুলিৰ সংখ্যাটো কি ল'ব লাগে,
বৰ্গমূল ল'ব লাগে, তাৰপিছত কি হেৰে হৰণ, দুয়েৰে হৰণ। এতিয়া এইটো আমি যদি সৰল কৰোঁ আমি কি লিখিব পাৰোঁ, এইটো ৰুট টু ডিভাইড বাই দুই আছে নহয়, দুইটো আমি লিখিব পাৰোঁ ৰুট টু মাল্টিপ্লাইড বাই ৰুট টু। গতিকে ইয়াতে চাবা ল'বটো আমাৰ ৰুট টু আছে, হৰটো আমাৰ ৰুট টু আছে, গতিকে এটা এটা কেঞ্চেল যাব, কেঞ্চেল যোৱাৰ পিছত কি থাকিল আমাৰ ওৱান বাই ৰুট টু। গতিকে আমি এই আঙুলি পাঁচটা ব্যৱহাৰ কৰিয়ে আমি কি কৰিলোঁ, চাইনৰ ভেলুকেইটা উলিয়াই ল'লোঁ। ঠিক একেদৰে আমি কি কচৰ ভেলুটো উলিয়াই ল'ব পাৰোঁ। এতিয়া চাবা চাইনৰ ভেলুকেইটা পোৱাৰ পিছত আমি আঙুলিটো নোচোৱাকৈও কি কৰিব পাৰোঁ, কচৰ ভেলুটো ইউজ কৰিব পাৰোঁ, চাব পাৰোঁ। কেনেকৈ চাব পাৰোঁ চাবা, এই উল্টা ফালৰ পৰা যদি লিখি যাওঁ তেতিয়া আমি কিহৰ ভেলু পাম, কচৰ ভেলু পাম। আশা কৰোঁ তোমালোকে এই ট্ৰিকটো বুজি পালা। এই ট্ৰিকটো যদি ব্যৱহাৰ কৰা তোমালোকে আৰু কেতিয়াও বা লাইফত এই চাইনৰ অনুপাতৰ মানকেইটা নাপাহৰা। গতিকে এইটো ব্যৱহাৰ কৰিবা, এই ট্ৰিকটো এপ্লাই কৰিবা, কিন্তু কেতিয়াও বাই হাৰ্ট নকৰিবা, কেতিয়াও মুখস্থ নকৰিবা। চ' আজিলৈ বাছ ইমানতে। আশা কৰোঁ তোমালোকে ভিডিঅ'টো চাই ভাল পালা, লাইক কৰিবা, শ্বেয়াৰ কৰিবা, কমেণ্ট বক্সত কমেণ্ট জনাবা ভিডিঅ'টো কেনেকুৱা পালা, এণ্ড ডণ্ট ফৰগেট টু ছাবস্ক্ৰাইব।